তিনিটামান বজাত, তাৰপৰা সি দৰ্জাখন খোলোঁ তিনিটা মানে ৰাতিপুৱা তিনিটা ৰাতিপুৱা তিনিটা বজাত দৰ্জা খোলা গম নাপাওঁ, কিন্তু শ্ব'কেছটো খতম কৰিছে। তাৰপৰা মই কোন বুলি কৈ দৌৰ মাৰি আহিছোঁ, অহাৰ লগে লগে তই কোন, তই জিন্তু নি, তই কি কৰিবলৈ আহিলি, তই কি নিলি সেইবুলি কৈ মোৰ চকু টকু তেলেকাই হৈ গ'ল। তেতিয়া সি কৈছে যে ক'ত জিন্তু, মই জিন্তু নহয় সেইবুলি কৈ পেলাই নি আৰু হিৰো নাথাকিল। জিন্তু বোলাজন কোন এইডোখৰতে আছে, এই আমাৰ ঘৰৰ ওচৰৰ ল'ৰা এটা। তাৰপৰা তাক তাৰ কথা সুধিছোঁ, তই জিন্তু নি, মই জিন্তু নহয়, ক'ত জিন্তু সেইবুলি কৈছে আৰু পাছলৈ ঘূৰি নাচালে। নাই জিন্তু বুলি যে আপুনি নামটো ল'লে, জিন্তু আগতে এনেকুৱা কৰিছিলে নেকি আগতে নেকি? আগে পিছে মানে আমাৰ ঘৰত কৰা নাই, এনেকৈ ক'ৰবাত ক'ৰবাত শুনো আৰু। আৰু এতিয়া আপোনাৰ কি কি নিলে আপোনাৰ? মোবাইল এটা নিলে। খালি মোবাইল এটা? আৰু কেইঘৰ মানুহত হৈছে যোৰাটি? কেইবাঘৰতো হ'ল কোৱা বুলি? চাৰিঘৰ। ৰাতিপুৱা শুই উঠি দেখিছোঁ আমি, মই শুই উঠি আহি পেলাই নি চাইছোঁ দৰ্জাবিলাক সব খোলা আছে, গড্ৰেজ খোলা আছে, তাৰপিছত চাইছোঁ আমাৰ সোণৰ বস্তু থকা টেমাবিলাক বাহিৰত আছে, ডাইনিং টেবুলত নি থৈ দিছে। তাৰপৰা এনেকৈ বস্তুবিলাক চাইছোঁ মেলিছোঁ, সোণৰ বস্তু নাই পোৱা, সোণৰ ফুলি এযোৰ এপাত আৰু সোণৰ আঙুঠি এটা নাই, মুগাৰ মেখেলা নাই কেইবাখনো, তাৰপিছতে পইচা বেগ নাই। আমাৰ হোটেল আছে, হোটেলৰ পৰা আহিছিলোঁ, হোটেলৰ পৰা আহি পেলাইনি আমি ৰাতি পইচা বেগ আমাৰ বিচনাৰ ওচৰত থৈছিলোঁ, মানুহজনৰ মোবাইল লৈ গ'ল হাজবেণ্ডৰ, আৰু পইচা বেগ এটা নিছে আৰু হাজবেণ্ডৰ পকেটৰ পৰা পইচা লৈ গৈছে। বেগটোত আমাৰ 28,000 ওপৰতে আছিলে পইচা, মানে কেছ পইচা আছিলে, কেছ পইচা আছিলে। তাৰপিছতে পকেটত তেওঁ 4,800 আছিলে, সেইখিনি পইচা লৈ গৈছে। 100 এটা পেলাই থৈ গৈছে পাকঘৰতে পাইছোঁ ৰাতিপুৱা। তাৰপিছতে টিং টানি পেলাইনি টিঙৰ ওপৰেদি, বাৰাণ্ডাৰ টিঙৰ ওপৰেদি আহি সোমাই আহিলে ভিতৰলৈ পাকঘৰ ছাইডে, সোমাই আহি লৈ গ'ল। ৰাতিপুৱা দৰ্জা খোলা আছে, বাহিৰত কেঁচি পেলাই থৈছে, লোহা এডাল পেলাই থৈ গৈছে, আমাৰে লোহা হয় ভিতৰৰ পৰা উলিয়াই নি বাহিৰত। তাৰপিছত এতিয়া গাঁৱত শুনিবলৈ পাইছোঁ, গাঁৱত বোলে চাৰিঘৰ মানুহ তেনেকৈ চুৰ হৈছে, তেওঁলোকৰ মোবাইল নিছে বুলি কৈছে আৰু কিবাকিবি সোণৰ বস্তু লৈ গৈছে তেনেকৈ। আমাৰ কিন্তু ছোৱালী ভাগৰ সোণৰ ফুলি এযোৰ এপাত লৈ গ'ল, ওপৰত পিন্ধা কাণফুলিও এপাত পিন্ধি আছিলে, এপাত নিপিন্ধাকৈ থৈ দিছিলে দুখ পায় কাৰণে। তাৰপিছতে সেই ওপৰৰ এপাত আৰু তলৰ ডাঙৰ এযোৰ। আৰু এতিয়া মুঠ কিমান পৰিমাণমানৰ সম্পত্তি হ'ব? মোৰতো এতিয়া লাখৰ ওপৰতে বুলি মই ভাবিছোঁ, কাৰণ মোৰ পইচাখিনি মুঠ আৰু মোবাইলটো আছিলে দামী, মোবাইলটো 22,000 টকীয়া মোবাইলেই আছিলে। তাৰপিছতে পইচাখিনি মেইন নেট পইচা আমাৰ একেবাৰে 100 বাদে আৰু পইচা নোহোৱাকৈ লৈ গৈছে, একো পইচাই নাই ধৰি লওক। এতিয়া কাৰোবাৰ ওপৰত কিবা সন্দেহ আছে নেকি? কোনোবা বুলি ক'বলৈ আমি ৰাতিপুৱা শুই উঠি হেৰি কৰিছোঁ যে দেখিছোঁ, গতিকে আৰু আমি মই আনকালে 4 বজাতে উঠোঁ, কিন্তু মোৰ আজি 6 বাজিলে, কি কাৰণে 6 বাজিলে মই তাকে ক'ব নোৱাৰিলোঁ। আমাৰ শোৱাও কালি মোৰ অলপ সোনকাল আছিলে আৰু উঠাও মোৰ ইমান দেৰি হ'ল, ৰাতি হয়তো আমাক কিবা কৰি লৈছিলে যিটো নাজানো মই। কিন্তু শুই উঠি মই যেতিয়া চোৰৰ অটোপালি বুলি দেখিলোঁ ঘৰটোৰ ভিতৰত, তেতিয়া মই মানুহজনক জগাবলৈ গৈ পেলাইনি মই মানুহজনক বহুত বাৰ জগোৱাৰ পাছতে মানুহজনে হাৰ পাইছে, মানে আজি মানুহজনো উঠাব পৰা নাছিলোঁ আৰু ল'ৰাটোকো, আৰু আমাৰ দাদা এজন থাকে নহয় আমাৰ লগত, দাদাজনৰ কাষেদিয়ে চুৰজন সোমালে, কিন্তু দাদা এজনে গমেই নাপালে। বন্ধু হয়ে গেছে।